এতিয়া আমি শিক্ষাৰ বিভিন্ন লক্ষ্যসমূহৰ বিষয়ে পাতিলোঁ যে ইণ্ডিভিজুৱেল এইম মানে কি বা ছ'চিয়েল এইম অফ এডুকেশ্যনে কি বুজাইছিলে বা ভকেশ্যনেল এইম আমাক কিয় লাগে লিবাৰেল এইমক লাগে তাৰপিছতে হাৰ্মনিয়াছ ডেভেলপমেণ্ট এইম আমাক কিয় লাগে বা কি বিচাৰিছে বা কমপ্লিট এইম অফ এডুকেশ্যন হোৱাৰ পাছত ভাৰতবৰ্ষ এখন আমি জানো যদি আমি ভাৰতবৰ্ষৰ শিক্ষাৰ ক্ষেত্ৰত চাওঁ আমি সকলোৱে জানো ভাৰতবৰ্ষ এখন গণতন্ত্ৰ বা গণতান্ত্ৰিক এখন ৰাষ্ট্ৰ ইয়াত আমি ছেকুলাৰ বা প্লুৰেলিষ্টিক যিটো সকলোৰে কাৰণে ডাইভাৰ্চিটি আমাৰ বিভিন্ন ধৰণৰ ইয়াত আমাৰ কালচাৰ আছে বিভিন্ন আমাৰ ভাষা ভাষী লোক আছে বিভিন্ন ধৰণৰ আমাৰ ছ'চিঅ' কালচাৰেল প্ৰফাইল আছে আমাৰ বিভিন্ন জাতিৰ আচলতে সেইকাৰণে আমাৰ এখন ভাৰতবৰ্ষখন বাৰে বৰণীয়া ৰাষ্ট্ৰ আচলতে সকলোৰে মাজত আমাৰ সেয়েহে এই যে অনৈক্য এই অনৈক্যৰ মাজত থকা ঐক্যৰ সেতু বান্ধিবৰ কাৰণে আচলতে আমাৰ শিক্ষা ব্যৱস্থাটো খুব ছেকুলাৰ শিক্ষা ব্যৱস্থা আচলতে আমাৰ হ'ব লাগে আৰু এই ক্ষেত্ৰত বিশেষকৈ ছেকেণ্ডেৰী এডুকেশ্যন কমিশ্যন ইন 1952-1953 যিটো আমাৰ মাধ্যমিক শিক্ষা আয়োগ সেই শিক্ষা আয়োগে কৈছিলে যে ইণ্ডিয়ান ডেম'ক্ৰেচিটো আচলতে মানুহৰ ব্যক্তিসকলৰ তেওঁলোকৰ যিটো শৈক্ষিক প্ৰয়োজনীয়তা পূৰাবৰ কাৰণে আচলতে এডুকেশ্যনটো হ'ব লাগে এডুকেশ্যন ফৰ ডেম'ক্ৰেটিক চিটিজেনশ্বিপ অৰ্থাৎ গণতান্ত্ৰিক ভাৱধাৰা মানুহৰ মাজত ভাতৃত্ববোধ মানুহৰ মাজত ঐক্য মানুহৰ মাজত সমতা ন্যায় এইখিনি যাতে প্ৰকাশ পায় এই প্ৰকাশ পাবৰ কাৰণে আচলতে এডুকেশ্যনটো সেই তেনেধৰণৰ ডেম'ক্ৰেটিক চিটিজেনশ্বিপ দিবৰ কাৰণে শিক্ষা হ'ব লাগে বুলি কৈছিলে কৈছিলে যে এডুকেশ্যন ফৰ দি আৰ্ট অফ লিভিং এজন মানুহ কেনেদৰে মূল্যবোধৰ লগতে তেওঁ কেনে কলাত্মকভাৱে তেওঁ জীয়াই থাকিব পাৰে তেওঁৰ যিটো স্পিৰিচুৱেল ডেভেলপমেণ্ট মৰেল ডেভেলপমেণ্ট যিটো তেওঁলোকৰ আমাৰ যিটো আমি কওঁ যে লিবাৰেল আৰ্ট এই যি আৰ্ট অফ লিভিংটোৰ কথা আচলতে খুব তেওঁলোকে খুব পুংখানুভাৱে কি কি ব্যৱস্থাৰ দ্বাৰা আচলতে এডুকেশ্যনটো দিব লাগে এই বিষয়ে বিতংভাৱে তেওঁলোকৰ মতামত আগবঢ়াইছে আয়োগত আৰু এটা কৈছে যে ডেভেলপমেণ্ট অফ এ চেন্স অফ ট্ৰু পেট্ৰিয়টিজম অৰ্থাৎ যিটো আমি দেশপ্ৰেমিক বা ৰাষ্ট্ৰপ্ৰেমিক আমি আমাৰ নিজৰ ঠাইখন নিজৰ ৰাষ্ট্ৰখন নিজৰ জাতি নিজৰ ঠাইডোখৰ আমি যাতে ভাল পাব পাৰোঁ আমি যাতে দেশাত্মবোধৰ যিটো প্ৰেম এইটো যাতে মানুহৰ সি বিশেষকৈ শিশুসকলৰ মনত যাতে অতি সৰুতেই যাতে মানে সেই পুলি যাতে ৰুব পৰা যায় এই বিশেষ দৃষ্টিকোণৰ ওপৰত বিশেষভাৱে তেওঁলোকৰ দৃষ্টি ৰাখি আচলতে আমাৰ শিক্ষা ব্যৱস্থাৰ পাঠ্যক্ৰম এখন প্ৰস্তুত কৰিব লাগে বুলি আয়োগে তেওঁলোকৰ মতামত আগবঢ়াইছিলে তাৰ লগতে কৈছে যে এডুকেশ্যন শ্বুড বি ফৰ দি ডেভেলপমেণ্ট অফ ভকেশ্যনেল এফিচিয়েঞ্চি যে যিহেতু মানুহ এজনক স্বাৱলম্বিতা হ'বৰ কাৰণে যথেষ্ট দৰকাৰ এটা ডিগ্ৰী লোৱাৰ পাছত এজন ব্যক্তি বা এগৰাকী ব্যক্তিক তেওঁ আৰ্থিকভাৱে তেওঁ স্বাৱলম্বী হোৱাটো প্ৰয়োজনীয় গতিকে এই ক্ষেত্ৰত যিধৰণৰ স্বাৱলম্বী হ'বৰ কাৰণে যিধৰণৰ কৌশল তেওঁক প্ৰয়োজনীয় সেই কৌশলসমূহ সন্মুখত নজৰত ৰাখি আচলতে শিক্ষা ব্যৱস্থা হ'ব লাগে আৰু আটাইতকৈ শেষত তেওঁলোকে কৈছিলে ডেভেলপমেণ্ট অফ দ্য পাৰ্চনেলিটি অৰ্থাৎ ব্যক্তিত্ব এজন মানুহ সঁচা অৰ্থত এজন ব্যক্তিৰূপে পৰিগণিত কৰিবৰ কাৰণে শিক্ষা ব্যৱস্থা আচলতে হ'ব লাগে বুলি আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন কমিশ্যন 1952-1958 এটা খুব বিশ্লেষণাত্মক তেওঁলোকে এটা অধ্যয়ন কৰি তেওঁলোকে তেওঁলোকৰ মতামত সেই আচলতে কমিশ্যনখনত আয়োগখনত তেওঁলোকে প্ৰকাশ কৰিছে এতিয়া যদি চাওঁ যে কোঠাৰী এডুকেশ্যন কমিশ্যন তেওঁ গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত গণতন্ত্ৰ জীয়াই থাকিবৰ কাৰণে আচলতে কেনেধৰণৰ শিক্ষাৰ প্ৰয়োজন এই ক্ষেত্ৰত তেওঁ কৈছে যে যিখিনি আমাৰ এক্সিষ্টিং ছেকেণ্ডেৰী এডুকেশ্যন ছিষ্টেম এই ছিষ্টেমটো আচলতে প্ৰচলিত মাধ্যমিক শিক্ষা ব্যৱস্থাটো আচলতে বহুত কেৰুণ আছে বুলি কৈছে যে মানুহৰ জীৱনৰ লগত তাৰ কোনো সম্পৰ্ক নাই বুলি কৈছে মানুহৰ মানে জাতীয় সংহতি ৰক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ সম্পৰ্ক নাই বুলি তেওঁলোকে মতামত আগবঢ়ায় তেওঁলোকে চাৰিটা পিলাৰ ফ'ৰ পিলাৰ অফ এডুকেশ্যনৰ তেওঁলোকে কৈছিলে যে এডুকেশ্যন এণ্ড প্ৰডাক্টিভিটি অৰ্থাৎ 1964-66 যিখন কোঠাৰী এডুকেশ্যন কমিশ্যন তেওঁলোকে কৈছে যে উৎপাদনমুখিতা কৰি তুলিব লাগে অৰ্থাৎ শিক্ষাৰ দ্বাৰা এজন ব্যক্তিক উৎপাদনমুখিত প্ৰডাক্টিভ চিটিজেন অৰ্থাৎ অকল শিক্ষা এনি লোৱা নহয় তেওঁ সমাজত প্ৰয়োজনীয় তেওঁ যাতে সেই সময়ৰ প্ৰাসংগিক তেওঁৰ হাতত যাতে দক্ষতা থাকে তেওঁ কৌশল যাতে তেওঁ আয়ত্ব কৰিব পাৰে আৰু সেই কৌশল বা দক্ষতাসমূহ যাতে তেওঁ সঁচা অৰ্থত এপ্লাই কৰিব পাৰে ইন এপ্লিকেশ্যন পাৰ্টটোৰ কথা আচলতে কোঠাৰী এডুকেশ্যন কমিশ্যনে গুৰুত্ব প্ৰদান কৰিছে আৰু বিশেষকৈ মাধ্যমিক শিক্ষা ব্যৱস্থাত
আৰু কৈছে যে ছ'চিয়েল এণ্ড নেশ্যনেল ইণ্টিগ্ৰেশ্যন হ'ব লাগে, ইমান ডাঙৰ যে সামাজিক আৰু যিটো আমাৰ ৰাষ্ট্ৰীয় যিটো আমাৰ সংহতি, এই ৰাষ্ট্ৰীয় বা জাতীয় সংহতিৰ ক্ষেত্ৰত, সামাজিক সংহতিৰ ক্ষেত্ৰত শিক্ষাৰ অৱদান আটাইতকৈ গুৰুত্ব, অৰ্থাৎ শিক্ষাৰ দ্বাৰাহে এজন ব্যক্তিক জাতীয় সংহতিৰ লগত তেওঁক আচলতে চিনাকি কৰি দিব পৰা যায়। অৰ্থাৎ আমি যে বিভিন্ন ভাষা ভাষী আছোঁ, আমি যে বিভিন্ন সামাজিক এখন সমাজ আমি বৰ্তি থাকিবৰ কাৰণে যে আমাৰ মাজত যে ভাতৃত্ববোধৰ প্ৰয়োজন, আমি কেনেকৈ সেই ব্যৱস্থা আমি কৰিম, তাৰ কাৰণে তেওঁ বিভিন্ন ধৰণৰ মতামত আগবঢ়াইছে। যেনেকৈ ধৰক সাধাৰণ বিদ্যালয় স্থাপন কৰিও এইটো কৰিব পৰা যায় বুলি কৈছে। সামাজিক আৰু জাতীয় সেৱা কিছুমান আমি যদি অন্তৰ্নিহিত কৰোঁ বিভিন্ন ভাষিক বা ধৰ্মীয় বা আন আন যাতে জাতিসত্তাৰ ক্ষেত্ৰত যাতে অন্য বিভেদমূলক ভাৱ যাতে কিছু পৰিমাণে আঁতৰাব পাৰোঁ, এই ক্ষেত্ৰত তেওঁ কৈছে যে সামাজিক জাতীয় সেৱা নামৰ কাৰ্যসূচী কিছুমানো আমি শিক্ষা ব্যৱস্থাত আচলতে অন্তৰ্নিহিত কৰিব পৰা যায়। যেনে ভাষা নীতি গঢ়ি তোলা উচিত বুলি কৈছে, জাতীয় সচেতনতাৰ বিকাশ বা আন্তৰ্জাতিক বুজাপৰাৰ বাবে শিক্ষা, অৰ্থাৎ শিক্ষাৰ দ্বাৰা এজন ব্যক্তি তেওঁ জাতীয় বা আন্তৰ্জাতিক বুজাপৰাৰ ক্ষেত্ৰত তেওঁক যাতে কিছু পৰিমাণে হ'লেও সবল কৰি তুলিব পাৰে, এই ক্ষেত্ৰত কিন্তু কোঠাৰী এডুকেশ্যন কমিছনে তেওঁলোকৰ মতামত আচলতে শিক্ষা ব্যৱস্থাৰ মেইন লক্ষ্য হ'ব লাগে বুলি তেওঁলোকৰ মতামত পোষণ কৰিছে। আৰু বৰ্তমান সময়ত শিক্ষা আৰু আধুনিকীকৰণ, যিটো এডুকেশ্যন ফৰ মডাৰ্ণাইজেশ্যন, কাৰণ সময়ৰ যিটো পৰিৱৰ্তন, অৰ্থাৎ বৰ্তমান সময়ত যিটো তথ্য আৰু প্ৰযুক্তিবিদ্যাৰ যিটো আমূল পৰিৱৰ্তন আনিছে, এই পৰিৱৰ্তনৰ লগত নিজকে খাপ খুৱাই ৰাখিবৰ কাৰণে ব্যক্তিসকলক প্ৰাসংগিক বিষয়সূচীৰ লগত, প্ৰাসংগিক সময়ৰ লগত ফেৰ মাৰি যাব পৰাকৈ ৰাখিবৰ কাৰণে আচলতে শিক্ষা ব্যৱস্থাই আচলতে ব্যক্তি এজনক মানে সেই দক্ষতাপূৰ্ণ এজন নাগৰিক হিচাপে গঢ়ি তুলিব পাৰিব। গতিকে শিক্ষাই মডাৰ্ণাইজেশ্যনৰ ক্ষেত্ৰতো কিন্তু মেইন ভূমিকা পালন কৰিব বুলি কোঠাৰী এডুকেশ্যন কমিশ্যনে কৈছে। তাৰ লগতে শিক্ষা ব্যৱস্থাৰ দ্বাৰা ছ'চিয়েল, মৰেল এণ্ড স্পিৰিচুৱেল ভেলুজৰ কথাও কৈছে, অৰ্থাৎ যিটো আমাৰ সামাজিক, নৈতিক বা আধ্যাত্মিক মূল্যবোধৰ ক্ষেত্ৰত শিক্ষাৰ যাতে সেই মূল্যবোধসমূহ বিকাশ কৰি তুলিব পাৰে, এই ক্ষেত্ৰত কোঠাৰী এডুকেশ্যন কমিশ্যনে যথেষ্টখিনি গুৰুত্ব তেওঁলোকে আৰোপ কৰিছে আৰু শিক্ষাৰ লক্ষ্য তেনে হ'ব লাগে বুলিয়ে তেওঁলোকে মতামত পোষণ কৰিছে। এতিয়া আমি যদি চাওঁ গোটেই অধ্যায়টো আমি যি আজি আলোচনা কৰিলোঁ, শিক্ষাৰ অৰ্থ, ধাৰণা আৰু ইয়াৰ লক্ষ্য, এইখিনি পঢ়াৰ পিছত আমি গম পালোঁ কি যে গোটেই এডুকেশ্যন মানে হৈছে আমি জ্ঞান অৰ্জন কৰা, একুইজিশ্যন অফ নলেজ, আৰু এই গোটেই প্ৰয়োজনীয় জ্ঞান আৰু অৰ্হতা মানে আয়ত্ত কৰা, আয়ত্ত কৰি যাতে নিজকে এজন সবল ব্যক্তিৰূপে সমাজত আমি নিজকে চিনাকি দিব পাৰোঁ, এই ক্ষেত্ৰত শিক্ষাই আচলতে বিশেষ ভূমিকা পালন কৰে। তাৰপিছত ক'লোঁ যে এডুকেশ্যন যিটো টাৰ্ম, যি ইংলিছ ৱৰ্ড, এইটো ক'ৰ পৰা আহিছে, যে লেটিন শব্দ এডুকেয়াৰৰ শব্দৰ পৰা আহিছে। এডুকেয়াৰ অৰ্থটো হৈছে যে যিসকল সুপ্ত প্ৰতিভাসমূহ জগাই তোলাটোৱে ইয়াৰ মেইন লক্ষ্য বুলি কৈছে। আৰু শিক্ষাৰ গুৰুত্ব বা ইম্পৰ্টেঞ্চ অফ এডুকেশ্যনটো আচলতে ফৰ দি অলৰাউণ্ড ডেভেলপমেণ্ট অফ দি চাইল্ড, অৰ্থাৎ এটা শিশুৰ গোটেই মন, আত্মা বা তেওঁৰ যিটো আধ্যাত্মিক আত্মা, মন আৰু দৈহিক বিকাশটো কৰি তোলাটোৱে শিক্ষাৰ মেইন গুৰুত্ব হ'ব লাগে বা শিক্ষাৰ মেইন লক্ষ্য হ'ব লাগে বুলি কৈছে। তাৰপিছতে আমি ক'লোঁ যে শিক্ষাৰ বিভিন্ন ধৰণৰ প্ৰকাৰ আছে, যেনে ফৰ্মেল এডুকেশ্যন আছে, নন ফৰ্মেল আছে, ইনফৰ্মেল আছে, আনুষ্ঠানিক, অনানুষ্ঠানিক বা অনৌপচাৰিক শিক্ষা ব্যৱস্থা। আৰু শিক্ষাৰ পৰিসৰ বুলি ক'লে আচলতে এতিয়া যিটো যি ধৰণে তথ্য প্ৰযুক্তিবিদ্যাৰ, বিশেষকৈ ইণ্টাৰনেটৰ যি মানে নৱজাগৰণ আহিছে বা যিটো জোৱাৰ, ব্ৰিং ইউৰ অ'ন ডিভাইচ যিটো কনচেপ্ট আহিছে, এই কনচেপ্টে আচলতে শিক্ষাক কোনো লিমিটলেছ বা এই সীমাৰ ভিতৰতে পৰিসৰ, এই পৰিসৰ বুলি আচলতে শিক্ষাৰ কোনো পৰিসৰ নাই, গোটেই জীৱনটোৱে আচলতে শিক্ষা, মানুহে য'তেই থাকক, য'ৰ পৰাই নহয় শিক্ষা তেওঁলোকে ল'ব পাৰে। গতিকে গোটেই বস্তুটো ফ্ৰম বুকছ টু অনলাইন কোৰ্চেছ, গোটেই ব্যৱস্থাটো আচলতে এডুকেশ্যন ব্যৱস্থাটো খুব ইণ্টাৰেষ্টিং কৰি তুলিছে। গতিকে ইণ্ডিভিজুৱেল এইমৰ কথা ক'লোঁ, আমি ছ'চিয়েল এইমে কি কথা কৈছে, তাৰপিছত আমি বিভিন্ন ধৰণৰ ভকেশ্যনেল শিক্ষা, শিক্ষাৰ ব্যক্তিতান্ত্ৰিক বা সমাজতান্ত্ৰিক শিক্ষা, যে কোনো এটা চক্ৰিয় হ'ব নোৱাৰে, দুয়োটাই ওতঃপ্ৰোতভাৱে জড়িত, এটা মুদ্ৰাৰ ইপিঠি সিপিঠিৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিলোঁ। তাৰ লগতে আমি হাৰ্মনিয়াছ ডেভেলপমেণ্টৰ কথা কলোঁ, আমি লিবাৰেল এইম অফ এডুকেশ্যনৰ কথা কলোঁ, লগতে আমি বিশেষকৈ ক'লোঁ যে শিক্ষাৰ যিটো কমপ্লিট লিভিং অফ এডুকেশ্যন, যিটো সম্পূৰ্ণ জীৱন যাপনৰ যে লক্ষ্য কৰি শিক্ষা ব্যৱস্থা হ'ব লাগে, এই বিষয়ে আমি বিতংভাৱে আজি এই অনুষ্ঠানটিত আলোচনা কৰিলোঁ। চ' যদি আপোনালোকে আৰু শিক্ষাৰ বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে আমাৰ, বিশেষকৈ আমাৰ ইউনিভাৰ্চিটি, আপোনালোকে ৱেবছাইট যিটো আমাৰ আছে www.kkhou.in, এই বিষয়ত গৈ আপোনালোকে ই লাৰ্ণিং যিবিলাক আমাৰ SLM আছে, এই SLMসমূহতো আপোনালোকে আপোনালোকৰ প্ৰয়োজনীয় বিষয়সমূহ, আপোন বিষয়
খুশি হম আপোনালোকে বিতংভাৱে আপোনালোকে পঢ়িব পাৰিব লগতে আপোনালোকে এডুকেশ্যনৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে বিভিন্ন ধৰণৰ ৱেবছাইট যেনে ধৰক www.education.nic.in ক্ষেত্ৰত গভৰ্ণমেণ্টৰ বিভিন্ন স্কিম বা পলিচি বিষয়ৰ বিষয়ে আপোনালোকে পঢ়িব পাৰিব উইকিপিডিয়া আপোনালোকে চাব পাৰিব গতিকে আমি ভাবোঁ ইয়াতে আমাৰ বিশেষকৈ আমাৰ এই অধ্যায়সমূহৰ প্ৰত্যেকখন পাঠ্যসূচী আপোনালোকৰ কাৰণে যি আমি SLM স্বশিক্ষণ সামগ্ৰী প্ৰস্তুত কৰি উলিয়াইছোঁ প্ৰত্যেকটো অধ্যায়ৰ শেষত অন্তত আপোনালোকে প্ৰত্যেকটো অধ্যায়তে আপোনালোকে বিভিন্ন ধৰণৰ মডেল কুৱেশ্যন কিছুমান পাব এইসমূহ যদি আপোনালোকে সপ্তাহত আপোনালোকে যদি 2-3 ঘণ্টা সময় খৰচ কৰি বা দৈনন্দিনভাৱে 1 ঘণ্টাও সময় আপোনালোকে খৰচ কৰি আপোনালোকে যদি কিছু পৰিমাণে তাৰ পঢ়ে তেতিয়াহ'লে যথেষ্টখিনি উপকৃত হ'ব বুলি আমি আজি এই অনুষ্ঠানটিৰ দ্বাৰা আশা কৰি ভৱিষ্যতলৈ আকৌ আপোনালোক লগ পাম বুলি আশা কৰি আজিৰ অনুষ্ঠানটো সামৰণি মাৰিলোঁ ধন্যবাদ।